Hello everyone, welcome to Fusion Learning. আজি আমি motion in a plane chapter 2 lecture number 4 to discuss কৰিম যদি কোনোবাই 1 2 3 lecture number চোৱা নাই আগৰ ভিডিও কেইটাত গৈ চাই লবি আজি মই মহৎটোকৰ বাণী এটা লৈ আহিছো নহয় বৰ মহৎ কোট এটা লৈ আহিছো success is hidden in your daily routine আমি ডেইলি কি কাম কৰিছো সেই কামখিনি ওপৰত আমাৰ সাকসেসটো লুকাই থাকে এতিয়া কোনোবাই এটাটো কাম কৰি আছো ততি কি কৰি আছো ক্লাস এটা কৰি আছো এই কাম এটা কৰি আছো তো ডেইলি ৰুটিনত পইছে ডেইলি 9 o'clockত ফিজিক্স পঢ়িব লাগে তাৰ মাজত যদি সেই ডেইলি ৰুটিনটোত মাজতে কোনোবাই মেছেজ দি থাকো ৰীল চাই থাকো ভাত খাই থাকো কাবলৰ কথা পাতি থাকো তেতিয়া সেই ডেইলি ৰুটিনটো বেয়া হয় আৰু এই ডেইলি ৰুটিনটো বেয়া হলে এই সাকসেস বোলা বস্তুটো হেম্পাৰ কৰিব আজি পঢ়িম ৰিজল্যুশন অফ এ ভেক্টৰ ৰিজল্যুশন অফ এ ভেক্টৰ ৰিজল্যুশন অফ এ ভেক্টৰ মানে কি আমি আগত কি পঢ়িছিলো ভেক্টৰ এডিশন কৰিছিলো আমি ভেক্টৰ কি কৰিছিলো এড কৰিছিলো কি মেথডৰ ইউজ এড কৰিছিলো তিনটা মেথড পাইছো কি ভেক্টৰ এড কৰিবলৈ তিনটা মেথড পাইছো কি আৰু প্যাৰালেলোগ্ৰাম ট্ৰায়াঙ্গল আৰু পলিগন ঠিক আছে আজি আমি কি কৰিম এই ৰিজাল্টেন্ট ভেক্টৰটো যে থাকিব এই ৰিজাল্টেন্ট ভেক্টৰটো কেনেকৈ পালো আমি এই ট্ৰায়াঙ্গুলাৰ প্যাৰালেলোগ্ৰাম আৰু পলিগনৰ পৰা ৰিজাল্টেন্ট ভেক্টৰ এটা পাইছিলো আজি ৰিজাল্টেন্ট ভেক্টৰটোৰ পৰা ৰিজাল্টেন্ট ভেক্টৰটো কোন কিডাল ভেক্টৰৰ পৰা বনি গৈ এই ৰিজাল্টেন্ট ভেক্টৰ বনিছিলে সেই কিডাল ভেক্টৰ আমি উলিয়াম মানে আমি ৰিজাল্টেন্ট ভেক্টৰটো স্প্লিট কৰিম কি কৰিম আমি ৰিজাল্টেন্ট ভেক্টৰটো স্প্লিট কৰিম it is the process মানে resolution of a vector মানে কি it is the process of splitting a vector এটা vector split কৰিম into two or more vectors দুটা বা দুটাতকৈ বেছি vector in such a way that the combined effect is same as that of the given vector একে definition কিন্তু উল্টা হৈ গৈছে additional লিখে কিন্তু উল্টা হৈ গৈছে the vector into which the given vector is splitted are called component vector আমি এটা ভেক্টৰ যদি স্প্লিট কৰি বেলেগ দুটা ভেক্টৰ পাও এটা এটো যদি ভেক্টৰ পাও এই দুটা ভেক্টৰ কি বুলি কয় কম্পোনেন্ট ভেক্টৰ বুলি কয় এতিয়া prove that vector can be resolved along two given direction in one and only one way এটা ভেক্টৰ তাক স্প্লিট কৰাৰ অকল এটাই ৰাস্তা থাকে বুলি কৈছে এটা আমি প্ৰুফ কৰিব লাগে কোৱেশ্চনটো বুজি পালিনে আমি যে ভেক্টৰটা স্প্লিট কৰিম ৰিজাল্টেন্ট ভেক্টৰটো স্প্লিট কৰিম এই কথাটো বুজিছ না ৰিজাল্টেন্ট ভেক্টৰটো স্প্লিট কৰিম সেই স্প্লিট কৰি আমি যোনকিটা কম্পোনেন্ট পাম সেইকিটা মানে ফিক্সড হ'ব সেইকিটাই পাম কম্পোনেন্ট মানে স্প্লিট কৰা এটাই ৰাস্তা আছে মানে বুজি পালি নে এতিয়া যেনেকে যদি মই ইয়াৰ পৰা চাওঁ এই লেমডা এ ভেক্টৰ এটা সাপোজ এ ভেক্টৰ বুলি ধৰ হা এ ভেক্টৰ আৰু বি ভেক্টৰ গৈ যেনেকে মই আৰ পালো তেনেকে আৰৰ পৰা যদি মই ঘূৰি যাওঁ এ ভেক্টৰ আৰু বি ভেক্টৰে পাম বেলেগ নাপাওঁগে মানে এতিয়া resolution of vector along two given direction ঠিক আছে suppose we wish to resolve vector r আমি ভেক্টৰ r to resolve ভেক্টৰ r to split কৰিম in the direction of two coplanar মানে একেখন প্লেনতে থকা non parallel vectors a and b এই r ভেক্টৰটো স্প্লিট কৰিম in the direction of two non coplanar
and non-parallel vectors. দুটা vectors split কৰিম a vectors আৰু b vectors. a vector b vector কেনেকুৱা vector হয় দুটা non-parallel vector আৰু coplanar vector as shown in figure. এইকেইটা vector a vector b vector. Suppose OQ vector এডাল OQ vector দেখিছো OQ vector represents vector R. এই OQ vector ডালে R ক represent কৰিছে through O and Q lines drawn parallel to A vector and B vector. A vector B vector কিটা এনেকুৱা হ'ব বুলি ধৰি লৈছো ওৰ পৰা A vector parallelly এটা লাইন ড্ৰ কৰিছো আৰু Qৰ পৰা B vector parallelly এটা লাইন ড্ৰ কৰিছো এই দুটা লাইনে ক'ত ইন্টাৰসেক্ট কৰিছে পইণ্ট Pত ইন্টাৰসেক্ট কৰি যায় দুটা now from triangle law of vector addition OQ vector is equal to OP vector plus PQ vector হবনে হব as OP vector parallel A vector therefore OP vector is equal to lambda A vector parallel A vector lambda A vector মানে কি বুজি পাইছো নে suppose এটো A vector ইয়াৰ parallel যোনডাল vector হ'ব এনেকৈ হ'ব হয়তো ইয়াতকৈ দীঘল হ'ব পাৰে ইয়াতকৈ ছুটি হ'ব পাৰে হয়নে ইয়াতকৈ parallel হ'লে এনেকৈ হ'ব হয়তো ইয়াতকৈ দীঘল হ'ব পাৰে ইয়াতকৈ ছুটি হ'ব পাৰে হয় না সেইকাৰণে lambda এটা কনষ্টেন্ট আনিছো lambda যদি 1 তকৈ সৰু হয় মানে 0 পৰা 1 ৰ ভিতৰত যদি হয় কি হ'ব বা 1 তকৈ যদি সৰু হয় 8 কৈ সৰু হ'ব OP ডাল যদি 1 তকৈ ডাঙৰ হয় কি হ'ব 8 কৈ ডাঙৰ হ'ব OP vector PQ OP vector parallel A vector হয় না চাচোন এই OP vector ডাল A vector parallel হয় মই ইয়াত লিখিছোৱে parallel to through O and Q draw lines parallel to A vector and B vector ওৰ পৰা দুটা লাইন ড্ৰ কৰিলো A vector লগত parallel মানে OP parallel A vector আৰু PQ parallel B vector Q পৰা দুটা লাইন ড্ৰ কৰিলো Q পৰা দুটা লাইন ড্ৰ কৰিলো এডাল মই B vector parallel ড্ৰ কৰিলো মানে PQ parallel B vector বুজি পাইছনে কথাটো এডখলকে বুজি পালি নে সো PQ is equal to mu B vector দিলো কোনবা এডখলকে বুজি নোপোৱাকে আছে নি এই স্টেটমেন্ট দুটা বুজি নোপোৱাকে আছে নি হেনেকে হ্যান্ড ৰেজ কৰিলে মইকো গম নাপাও মাইক অন কৰিব লাগিব শুন মাইক অন ৰাখ মাইকটো অন কৰি থ চা মই ইয়াত কি লিখিছো থ্ৰো ওৰ পৰা এই পইণ্টৰ পৰা ড্ৰ O আৰু Q পৰা মানে এই পইণ্টটো আৰু এই পইণ্টটো পৰা ড্ৰ লাইনছ প্যাৰেলাল টু A vector and B vector respectively ওৰ পৰা যোনটা লাইন ড্ৰ কৰিছো A vector লগত প্যাৰেলাল এডাল A vector এডাল প্যাৰেলাল কে মই ড্ৰ কৰিছো আৰু Qৰ পৰা যোনটা লাইন ড্ৰ কৰিছো এই লাইনডাল ডট লাইনডাল B vector লগত প্যাৰেলাল কে ড্ৰ কৰিছো প্যাৰেলাল কে ইয়াত ইকুৱেল বুলি কলো নি ফাৰহান নাই কোৱা ইকুৱেল বুলি নাই কোৱা প্যাৰেলাল কে ড্ৰ কৰিছো সো প্যাৰেলাল কে যেতিয়া ড্ৰ কৰিছো প্যাৰেলাল হয় এডাল লাইন প্যাৰেলাল হয় নে কিন্তু এডাল লাইনটো ইয়াতকৈ দীঘল হয় এটা যদি x লওঁ ইয়াক মই টুৱাইস x লব পাও থাইস x লব পাৰো নে মানে ইয়াত কনস্ট্যান্ট টার্ম এটা আমি মাল্টিপ্লাই কৰিছো নে যদি ছুটি হয় মই তাতকৈ সৰু যদি সাপোজ এডাল প্যাৰেলাল হয় এডাল সাপোজ 0.5x ললো 0.5 টু কনস্ট্যান্ট হয় সেই কাৰণে আমি
OP টো লেমডা এ ভেক্টৰ বুলি লৈছো কাৰণ এই OP টো লেমডাতকৈ দীঘল হ'ব পাৰে ছুটি হ'ব পাৰে সেইটো কথা নাই এতিয়ালৈকে বুজিলি সো সেইকাৰণে লেমডা লৈছো কনষ্টেন্টটো কিমান দীঘল কিমান ছুটি আমি নাজানো ইয়াত মিউ লৈ লৈছো কিমান দীঘল কিমান ছুটি আমি নাজানো lambda and mu are scalars constant হয় কিটা scalars hence r vector is equal to lambda a vector plus mu b vector r vector oq vector মানে r vector আসলে নে op vector মানে কিমান lambda a vector pq vector মানে কিমান mu b vector so r vector is equal to lambda a vector plus mu b vector eto equation number 1 thus r vector has been resolved in the direction of a vector and b vector so r vector to ami resolve koilu ne bhangilu ne yak r vector bhangi likhilu ne duta tukura kori likhilu here lambda a vector is the component of r vector in the direction a vector lambda a vector to r vector component hoy kuntu direction of a vector and lambda b mu b vector is a component car component r component in the direction of b vector er buji paili na dekholke কোনোবা বুজি নোপোৱাকে আছে নি নাই এটা ইউনিকনেস অফ রিজলিউশন মানে আমি ইউনিকনেস অফ রিজলিউশন মানে কি আমি অকল এই লেমডা এ ভেক্টৰ আৰু মিউ বি ভেক্টৰ বুলি ডিভাইড কৰিব মানে ভাগ কৰিব পাৰিম আৰু বেলেগকে নোৱাৰো এতিয়া আমি ধৰি লৈছো যে বেলেগ হয় let us assume that r vector can be resolved in the direction of a vector and b vector in another way আমি ধৰি লৈছো যে r vector টো বেলেগকে ভাগ কৰিব পাৰি বুলি ধৰি লৈছো so r vector equal to ইয়াত কি পাইছিলো lambda a vector plus mu b vector পাইছিলো ইয়াত কি পাইছো lambda dash a vector মানে কনস্ট্যান্ট কিটা বেলেগ লৈছো স্কেলার কোয়ান্টিটি কিটা বেলেগ লৈছো lambda dash a vector plus mu dash b vector আগত কি লৈছিলো lambda আৰু mu এতিয়া lambda dash আৰু mu dash এটু r হয় নে ইকুৱেচন নম্বৰ 1 আৰু ইকুৱেচন নম্বৰ 2 r হয় নে so a part 2 equation number 1 or right hand side part 2 আৰু equation number 2 right hand side part 2 equal হ'ব নে equal হ'ব lambda a vector plus mu b vector is equal to lambda dash a vector plus mu dash b vector so মই a vector খিনি একটা সাইডে লৈ আহিলো so lambda minus lambda dash a vector is equal to mu dash minus mu b vector এতিয়া কথাটো হল এই দুটা কেতিয়া ইকুৱেল হ'ব পাৰিব কেতিয়া ইকুৱেল যেতিয়া দুইটা 0 হ'ব তেতিয়া ইকুৱেল হ'ব পাৰিব মানে a2 minus a2 is equal to 0 বা দুইটা 0 হ'ব লাগিব আমি কৈছো a ভেক্টৰ আৰু b ভেক্টৰ দুইটা 0 হ'ব পাৰিব জানো আমি দুটা বস্তু প্লাস কৰি r ভেক্টৰ এটা পাইছো দুটা বেলেগ ডাইৰেকশনত আছিল a ভেক্টৰ b ভেক্টৰ 0 হ'ব পাৰিব জানো হা ইয়াৰ পৰা কত যদি a ভেক্টৰ b ভেক্টৰ 0 হ'ব পাৰিব জানো হেই এটো কি বুলি কয় আকৌ ধৰ আজি a ভেক্টৰ আৰু b ভেক্টৰ কেতিয়াও 0 হ'ব নোৱাৰে so 0 কি হ'ব lambda minus lambda dash is equal to 0 নহলে mu dash minus mu equal to 0 হ'ব বাকি সবৰ স্ক্রিন শো হৈ আছে so lambda minus lambda dash e 0 হ'ব পাৰিব আৰু a part 2 0 হ'ব পাৰিব
The above equation is possible only if lambda minus lambda dash equal to 0 আৰু mu dash minus mu is equal to 0. So lambda equal to lambda dash, mu dash is equal to mu. মানে আমি প্ৰথমতে lambda আৰু mu লৈ যি কাম কৰিছিলো একেটা বস্তুৱে হৈ গ'ল lambda dash আৰু mu dash. যেতিয়া একেটা হা এই চেপ্টাৰটো এনেকে শেষ হ'বগে লাগিব নহয় আধাতে ধৰি যিদিনাখনে পাওঁগে আৰু তো প্ৰজেক্টটো মই এইটো বুজাই লওঁ কথাটো কৈছো hence there is only and only one way in which r vector can be resolved in the direction of a vector and b vector. So অকল এটাই ৰাস্তা আছে যোনটো ৰাস্তাত আমি r ভেক্টৰটো ৰিজলভ কৰিব পাৰো in the direction of vectors a vector and b vector. বুজি পালি কথাটো এতিয়া লিখিবি নে নোটটো দি দিম লিখিবি নোটটো দি দিম এতিয়া চাবি হা কি কি পঢ়িব আছে ভেক্টৰ প্ৰডাক্ট পঢ়িব আছে তাৰ পাছত মোশন ইন এ প্লেন টু চেপ্টাৰটো নামি হেতুৱেখিনি পঢ়িব আছে কনস্ট্যান্ট এক্সিলাৰেশন ইউনিফর্ম ভেলোসিটি বস্তুখিনি ৰিলেটিভ ভেলোসিটি পঢ়িব আছে মোশন ইন এ প্লেনত বহুত আছে এসপ্তাহ মান লাগিব নাই মই তেনেকে নপঢ়াও প্ৰজেক্টাইলটো এই চেপ্টাৰটো সবতকে মই লাষ্টত পঢ়াম কাৰণ বাকি সব বস্তু কনসেপ্ট ক্লিয়াৰ হৈ লোৱাৰ পিছত প্ৰজেক্টাইল এনেকুৱা বস্তু হয় য'ত সব কথা আহি যাব সবৰে কথা আহিব সো সব কথা জানি ল'ব লাগিব তাৰ আগত এতিয়া অৰ্থগনেল ৰবি হা স্পেলিং এটা ভুল হৈ আছে নেকি ঠিক আছে অৰ্থগনেল ট্ৰাইডে হয় ইডি নহয় ইডি orthogonal triad of unit vectors or base vectors. It is খুব খাস বস্তু নহয় জাস্ট কৈছো in a right handed cartesian coordinate system three unit vectors তিনটা unit vector আমি ইউজ কৰো কোড ইউজ কৰো right handed cartesian coordinate system তিনটা unit vector ইউজ কৰো I cap j cap আৰু k cap বুলি কয় are used to represent the positive direction of x axis y axis and z axis x axis y axis or z axis or positive direction to represent koro tinta unit vector use koro ami tetia these three mutually perpendicular tinta perpendicular x y z hodai ki hoy perpendicular hoi thake jodi আমি যদি আমাৰ যোনটো ৰুমত আছো সেই ৰুমটোৰ যদি ফ্লোৰ খন চাও আৰু দুখন ওয়াল চাও সুক এটালে যদি চাও এই তিনডাল এক্সিস যদি আমি ড্ৰ কৰো উপলে এডাল এপিনে আহিছে এডাল এপিনে গৈছে এই তিনডাল পারপেন্ডিকুলার টু ইচ আদার হয় એટલે I cap j cap k cap ৰ পারপেন্ডিকুলার টু ইচ আদার হ'ব আৰু হিয়তক কি বুলি কোৱা হয় এই তিনটা কালেক্টিভলি known as orthogonal triad of unit vectors or base vector ইহতক কি বুলি কয় orthogonal triad of unit vectors or base vector ইয়াটা ম্যাগনিটিউড কিমান লিখাই আছে ইউনিট সো মডুলাস অফ I cap মডুলাস অফ j cap মডুলাস অফ k cap কিমান 1 যদি আমি বেলেগ এটা ভেক্টৰ এই ভেক্টৰ ইউনিট ভেক্টৰটো উলিয়াব দিয়ে তেতিয়া আমি কি কৰিম a cap বুলি কম a cap is equal to a vector by modulus of a vector এই ফৰ্মুলাটো ইম্পৰ্টেন্ট হয় বাকি এখিনি জানাই ৰিপিট হৈয়ে থাকিব এখিনি বস্তু আৰু orthogonal triad of unit vectors what is orthogonal triad of unit vectors যদি আহে লিখিবি এখিনি এই ডায়াগ্ৰামটো ড্ৰ কৰি দিবি এটো কিবা বুজিবলৈ বাকি থাকিলে নি কাওবা What do you mean by rectangular components of a vector? এটা ভেক্টৰ rectangular components বুলি কলে কি বুজা যায় এটো বহুত ইম্পৰ্টেন্ট বস্তু হয় Explain how a vector can be resolved into two rectangular components in a plane. কোৱেশ্চনটো বুজি পালে পাইলে এটা ভেক্টৰক এখন প্লেনত
দুটা ৰেক্টেংগুলাৰ কম্পনেন্টছত কেনেকে ৰিজল্ভ মানে ভাগ কৰিব পাৰি ৰেকৰ্ডেড ভিডিঅ' এটা আছে নহয় চাবি এনেই ৰেকৰ্ড কৰিছো নি তাৰপিছত বুজি নাপালে মোক কবি পেৰালেগাম ল থাকি আহিলে আৰু ৰেকৰ্ডেড ভিডিঅ' পৰি আছে মই লিংকো দিয়া আছে এইটো চাগে মোচন ইন এণ্ড প্লেন লেকচাৰ নাম্বাৰ 2 আছে পেৰালেগাম ল ফিউজন লাৰ্ণিং বুলি ইউটিউব চেনেল এটা আছে য'ত মই তহঁতৰ এই ক্লাছখিনি ৰেকৰ্ডেড ভিডিঅ' আপলোড দিওঁ তাত যাবি তাত গৈ মোচন ইন এ প্লেন বুলি এটা প্লেলিষ্ট পাবি সেই প্লেলিষ্টৰ লেকচাৰ নাম্বাৰ 2ত পেৰালেলোগ্ৰাম ল অফ ভেক্টৰ এডিশ্যন বুজাইছিলো ইমান কষ্ট কৰিছো তহঁতৰ এই বস্তুখিনি সোনকালে শেষ হ'বলৈ লিখি বুজাব লাগিছে তহঁতক What do you mean by rectangular components of a vector? Vector rectangular components to কি বুজায় বা কি বুজি পাওঁ ভেক্টৰ rectangular component বুলি যদি কয় সেইটো লিখিব লাগিব Explain how a vector can be resolved into two rectangular components in a plane. এটা ভেক্টৰ স্প্লিট কৰিম দুটা rectangular componentsত সেই কথাখিনি এক্সপ্লেইন কৰিবলৈ কৈছে Rectangular components. When a vector is resolved, যেতিয়া এটা ভেক্টৰ ৰিজলভ কৰিম along two mutually perpendicular direction. এটা ভেক্টৰ আমি আগত যোনটো আমি ভেক্টৰ ৰিজলভ কৰিছিলো পাৰপেন্ডিকুলাৰ হৈছিলে জানো হা প্ৰথমতে যোনটো ভাগম নাছিলে তেতিয়া আছিলে চাগে এইটো পাৰপেন্ডিকুলাৰ হৈছে জানো ৰিজলভ কৰোতে না হোৱা সো তাক ৰেক্টেংগুলাৰ কম্পনেন্টস বুলি কোৱা নাই যেতিয়া এটা ভেক্টৰ ৰিজলভ কৰাৰ পিছত টু মিউচুৱেলি পাৰপেন্ডিকুলাৰ ডাইৰেকশ্যনত ৰিজলভ হ'ব the components obtained are called rectangular components of the vector এই ভেক্টৰটো যদি ৰিজলভ কৰোতে দুটা বেলেগ বেলেগ ডাইৰেকশ্যনত আৰু পাৰপেন্ডিকুলাৰ হয় তেতিয়া এই দুটালক কি বুলি ক'ব কম্পনেন্টসটো হয় কি কম্পনেন্ট হৈ যাব এই ভেক্টৰডালক কি কম্পনেন্ট হ'ব হা আকৌ কৈছো শুন এডাল ভেক্টৰ আছিলে এই ভেক্টৰডালক ৰিজলভ কৰিলো মানে স্প্লিট কৰিলো এডাল পালো এডাল আৰু এডাল পালো এডাল যেনিবা আৰ ভেক্টৰ আছিলে সো এই ভেক্টৰডাল 1 নম্বৰ ভেক্টৰ আৰু 2 নম্বৰ ভেক্টৰ এই ভেক্টৰডাল আৰৰ কম্পনেন্টস বুলি কয় নে কয় যেতিয়া পাৰপেন্ডিকুলাৰ হ'ল এই দুডাল তেতিয়া আৰৰ কি কম্পনেন্টস বুলি ক'ব ৰেক্টেংগুলাৰ কম্পনেন্টস বুলি ক'ব বুজিলি ৰেক্টেংগুলাৰ কম্পনেন্টস কি বস্তু বুজিলি এতিয়া rectangular components of a vector in a plane এতিয়া এই কথাটো ডিসকাস কৰিম ইয়াত কৈছে না এক্সপ্লেইন কৰিবলৈ suppose we wish to resolve vector a vector along x and y axis আমি কি বিচাৰিছো আমি a ভেক্টৰটো ৰিজলভ কৰিব বিচাৰিছো along x আৰু y axisত x আৰু y axis পাৰপেন্ডিকুলাৰ হয় সো আমি বিচাৰিছো x আৰু y axisত ৰিজলভ কৰিম taking the initial point of a as the origin a vector এডাল ইয়াৰ initial point a
O ইয়াক অৰিজিন বুলি আমি কনসিডাৰ কৰিছো draw two axes OX and OY perpendicular to each other দুডাল এক্সিস ড্ৰ কৰিব কৈছে এডাল OX এডাল আৰু এডাল OY আৰু দুইডাল কি হয় perpendicular to each other from the head P of A vector head কোনটো এটো point P টো draw PM perpendicular OX PM perpendicular OX এডাল ড্ৰ কৰিব কৈছে and PN perpendicular OY এটা ড্ৰ কৰিব কৈছে as shown in figure A ইয়াত যি দেখুৱা গৈছে যেনেকৈ বুজিলি এডখৰলৈকে parallelogram law বুজাম দেই এতিয়া according to parallelogram law of vector addition AY নালাগে এডখৰ এটো কেনেকৈ ভুল according to parallelogram law of vector addition মতে এটো parallelogram হয়নে এটা ও ৰাজীৱ মাইক অন কৰ এটো parallelogram হয়নে এটো OP vector is equal to OM vector plus ON vector হবনে OP vector এটো OP vector is equal to OM vector plus ON vector এটোৱে parallelogram law OP vector is equal to OM vector plus ON vector OP vector মানে A vector AX vector আৰু AY vector লৈছো AX vector টো কি বুলি কৈছো আমি দুটা কম্পোনেন্ট হয় A vector OM মানে AX লৈছো আৰু ON মানে AY এটো OM ইয়াত AX ON AY হল এই লাইনটোলৈকে বুজি পালি কাৰোবাৰ ডাউট আছে thus AX is thus AX is the horizontal or X component of A vector AX to যে AX to এর X component বা horizontal component বুলি কব আৰু AY to vector A এর Y component বা vertical component বুলি কব and AY vector is the vertical or Y component of A vector এতিয়া now let I cap J cap be the unit vectors along X and Y axis X আৰু Y axis ত unit vector I cap আৰু J cap তেতিয়া আমি AX আৰু AY নহয় আৰু কি কনসিডাৰ কৰিছে AX আৰু AY টো AX ভেক্টৰ আৰু AY ভেক্টৰ ম্যাগনিটিউড বুলি কনসিডাৰ কৰিছে এই লাইনটো বুজি পালিনে I cap আৰু J cap ইউনিট ভেক্টৰ X axis আৰু Y axis ৰেসপেক্টিভলি মানে X axis ত I cap ক ইউনিট ভেক্টৰস বুলি কনসিডাৰ কৰিছে আৰু Y axis ত J cap ক ইউনিট ভেক্টৰস বুলি কনসিডাৰ কৰিছে আৰু AX ভেক্টৰ ইয়াৰ ম্যাগনিটিউড কিমান AX বুলি কনসিডাৰ কৰিছে আৰু AY ভেক্টৰ ম্যাগনিটিউড কিমান AY বুলি কনসিডাৰ কৰিছে then we can write AX vector is equal to AX I cap তেতিয়া আমি লিখিব পাৰিম যে AX vector to AX I cap আৰু AY vector to AY J cap বুলি therefore A vector is equal to কি বুলি লিখিব পাৰিম AX I cap plus AY J cap এই দুটাৰ মাজত AX আৰু AX I cap আৰু AY J cap হেৰি হল নে এটো কি বুলি কয় পারপেন্ডিকুলার হয় নে হয় this is the equation for vector A vector in terms of rectangular components A vector to rectangular components ত আমি এনেকৈ লিখিব পাৰিম এতিয়া কথাটো হ'ল if A vector makes an angle theta with x axis যদি A vector angle theta বনায় x axis লগত যদি A vector angle theta বনায় suppose এটো angle theta এটো angle কি theta যদি A vector x axis লগত theta angle বনায় then AX is equal to A cos theta তেতিয়া AX ৰ ভ্যালু কিমান হ'ব A cos theta and AY is equal to A sin theta আৰু AY ভ্যালু কি হ'ব sin theta আমি যে লৈ লওঁ
ভাৰ্টিকেল ফ'ৰ্চ এই চেপ্টাৰটো পঢ়াই আছো যে, তাত যে আমি ভাৰ্টিকেল কম্পনেণ্টছ লৈ লৈছো cos থিটা ক'ৰ পৰা আহিছে গম পাইছো। Conversely, if ax and ay are given, যদি ax আৰু ay given মানে a cos theta a sin theta বুলি যদি given থাকে, we can find মানে a and theta as follows. কেনেকে বুলিয়াম a আৰু theta? ax স্কয়াৰ আৰু ay স্কয়াৰ এই দুটা আমাক given যদি থাকে, a স্কয়াৰ ইয়াৰ পৰা যদি লওঁ a স্কয়াৰ cos স্কয়াৰ থিটা হ'বনে ax স্কয়াৰ মানে ax স্কয়াৰ মানে a স্কয়াৰ cos স্কয়াৰ থিটা হ'বনে আৰু ay স্কয়াৰ মানে a স্কয়াৰ sin স্কয়াৰ থিটা হ'বনে দুইটা কমন লৈ যদি a স্কয়াৰ এটা কমন লৈ লওঁ cos স্কয়াৰ থিটা প্লাস sin স্কয়াৰ থিটা হ'বনে ইয়াত আমি a স্কয়াৰ পালোনে a স্কয়াৰটো কি হয় a ভেক্টৰৰ মেগনিটিউড হয়নে or a ডাইৰেক্ট a পাই যাম তেতিয়া ডাইৰেক্ট এটো a y টো তলৰ হ'ব লাগে হা a is equal to root over এটো খেলি মেলি হ'ল a equal to root over ax square plus ay square হ'ব লাগে so a ভ্যালুটো আমি ডাইৰেক্ট পাই যাম root over ax square plus ay square মানে এটো ম্যাগনিটিউড ইয়াত যে মই যে কলো জাস্ট এটো a স্কয়াৰ টু a ম্যাগনিটিউড a ভেক্টৰ ম্যাগনিটিউড হয় না আমি মানে যদি a পাইয়ে যাও obviously a ভেক্টৰ ম্যাগনিটিউডটো পাই যাম হয় না হয় না হেতু সেন্সতে কলো এই কথাটো কনফিউজ হলি নি কোনোবা হে নাই হোৱা নহয় সো a ভ্যালুটো আমি এনেকে পাই যাম a ভ্যালুটো আমাক পাবলে হলে কি যদি আমাক দুটা কম্পোনেন্টৰ ভ্যালু দিয়া থাকে আমি ৰিজাল্টেন্টৰ ভ্যালুটো পাম নে পাম ax আৰু ay যদি ভ্যালু দিয়া থাকে এই ফৰ্মুলাটো মতে কি কৈছে a is equal to root over ax square plus ay square এটো ax হয় নে ক'ত y সবি cos থিটা আহিছে হে থাকি গৈছে নেকি বা ক'ত y সবি cos থিটা আহিছে কোনটো ফৰ্মুলাত এই ফৰ্মুলাটোত হেতু কিহৰ ফৰ্মুলা আছিলে ঘূৰাইছিলো আকৌ এতিয়া ৰখি আছে নে এতিয়াও ঘূৰি ফুৰিছে সবৰে কৰিছিলে নে এতিয়া শুন এংগুল কিমান ফৰ্ম হৈছিলে বুলি কৈছো থিটা হয়নে এতিয়া ডায়াগ্ৰামটো চাও tan থিটা মানে কিমান পাম tan থিটা ইকুৱেল টু ডায়াগ্ৰামটো লৈ যাব লাগিব ন ৰেকৰ্ডেডটোৱে চাবি ৰেকৰ্ডেড 5G নেপায় একো নাই ৰেকৰ্ডেড চাবি সেইকাৰণেতো ৰেকৰ্ডেড ক্লাছ চলে ৰহ এতিয়া
লগাই থৈছো। এতিয়া শুন, টেন থিটা কিমান হ'ব ইয়াৰ পৰা? PM বাই OM। এই PM টো ON ৰ সমান হয়নে? ON বাই OM হ'ব। কেলে এইটো পাৰপেণ্ডিকুলাৰ নহয় নি? পাৰপেণ্ডিকুলাৰ কি চৰি পেৰেলগ্ৰাম নহয় নি? এইটো পাৰপেণ্ডিকুলাৰটো হয়, এইটো হয় ৰেক্টেংগুলে হয় এইটো ক'বলৈ গ'লে। হা? ন কেনেকুৱা আহিছে চাউণ্ডটো? তহঁতি মাইকবোৰ বন্ধ কৰি থবি, কথাটো সুধিবি আৰু মাইকটো বন্ধ কৰি দিবি, নহ'লে ইক' চিক' ধেৰ কিবি হৈ যায়। হ'ব তই মই থাক, একো নাই একো নাই, ৰেকৰ্ডেড ভিডিঅ'টো চাই ল'বি। এতিয়া শুন, টেন থিটা ভেলুটো চা, ON মানে AX লিখিব AY লিখিব পাৰিম নহয়? পাৰিম। আৰু OM মানে AX লিখিব পাৰিম। So tan theta equal to AY by AX. আৰু theta equal to কিমান পাম? tan inverse AY by AX. So AY আৰু AY আৰু AX ৰ যদি ভেলুটো আমাক দিয়া থাকে, আমি কি পাম? থিটা ভেলুটো পাম। থিটা ভেলুটো কি হয়? এক্স এক্সিছৰ লগত যোনডাল আমাক গিভেন ৰিজাল্টেণ্ট দিয়া আছিলে, ইয়াত কি দিয়া আছিলে? এই যোনডাল ভেক্টৰ দিয়া আছিলে এই এংগুলটো পাই যাম। আৰু এই ফৰ্মুলাটোৰ পৰা আমি কি পাম? এই ভেলুটো পাম। এইবোৰ কুৱেশ্যন চল্ভ যেতিয়া কৰিম তেতিয়া দৰকাৰ হ'ব। এতিয়াতো তহঁতি মুখস্থ কৰি গুচি যাবি, হয়নে? সেইকাৰণেতো পঢ়াই আছো এইবোৰ। ই প্ৰজেক্ট টাইল লাগি আছে, কৈছো নহয়। মই প্ৰজেক্টাইল শুন, অলপ ধৈৰ্য ধৰ। প্ৰজেক্টাইল ইমান ধুনীয়াকে বুজাম ন, প্ৰজেক্টাইলৰ ওপৰত বহুত ডিফিকাল্ট কুৱেশ্যন আহিলে নোৱাৰিব পাৰ। বেচিক যোনখিনি কুৱেশ্যন হয় বা এটা লেভেললৈকে যোনখিনি কুৱেশ্যন হয়, ইজি টু মডাৰেট টাইপৰ কুৱেশ্যন, এভৰিথিং ওলাব। দুদিনমান ধৈৰ্য ধৰ। আজি যদি মই প্ৰজেক্টাইল বুজাই থাকিলো, এই ফৰ্মুলাটো মই ডাইৰেক্ট তাত কৈ দিলেগে বেয়া হ'ব নহয়। এতিয়া যদি মই পেৰেলগ্ৰাম ল অফ ভেক্টৰ এডিশ্যন নপঢ়োৱাকে আজি ইয়াত যদি মই এইটো ডাইৰেক্ট উলিয়ালোহেঁতেন, এইটো ডাইৰেক্ট যদি লিখি দিলোহেঁতেন, কথাটো বেয়া হ'লেদিন নহয়। এতিয়া এইটো, how can the position vector r vector of any point pxy be expressed in terms of rectangular components? এইটো আহিব 2 মাৰ্ক বা 3 মাৰ্কৰ কাৰণে। কেনেকে আমি এটা পজিশন ভেক্টৰ, যোনটো পজিশন ভেক্টৰটো ক'ত আছে, পইণ্টটো কোনটো পইণ্টত আছে? পি আৰ ভেক্টৰ। পজিশন ভেক্টৰটোৰ নাম কি? স্মল আৰ ভেক্টৰ। সৰি, পি এক্স ৱাই কি কৈছো, সৰি। কেনেকে আমি এটা পজিশন ভেক্টৰ আৰ ভেক্টৰ কোনটো পইণ্টত থকা পি এক্স ৱাই পইণ্টত থকা এক্সপ্ৰেছ কৰিব পাৰিম ৰেক্টেংগুলাৰ কম্পনেণ্টছত। যদি বহুত চিঞৰ, মোৰতো একদম গোলা কৰি দিয় দেই মাজে মাজে। একো নাই বাৰু, এতিয়া নিচিঞৰিলে কেতিয়া চিঞৰিবি। হ'ল? বুজি পালি? কুৱেশ্যনটো বুজি পালি নে? Resolution of a position vector into rectangular components. এটা পজিশন ভেক্টৰক আমি স্প্লিট কৰিম। পজিশন ভেক্টৰক আমি স্প্লিট কৰিম ৰেক্টেংগুলাৰ কম্পনেণ্টছত। As shown in figure, এই পজিশন ভেক্টৰটো ড্ৰ কৰিছো। এইটো R, এইটো পইণ্ট, এইটো R ভেক্টৰ বুলি দি দে। PXY এইটো এটা পইণ্ট। এই পইণ্টটোতে পজিশন ভেক্টৰটো গৈছে, পাইছেগে বা আছে। PM পাৰপেণ্ডিকুলাৰ x এক্সিছ। PM এডাল ড্ৰ কৰিলো x এক্সিছত পাৰপেণ্ডিকুলাৰ। PN পাৰপেণ্ডিকুলাৰ y এক্সিছ। PN পাৰপেণ্ডিকুলাৰ y এক্সিছ। PN এডাল ড্ৰ কৰিলো
y axisৰ লগত পাৰপেণ্ডিকুলাৰ। দেন OM ইজ ইকুৱেল টু x, ওৰ পৰা এমলৈকে আমি x বুলি কৈছো। ON ইজ ইকুৱেল টু y, ওৰ পৰা এনলৈকে আমি y বুলি কৈছো। Now, according to parallelogram law of vector addition, parallelogram law of vector additionৰ মতে OP is equal to OP এডাল OP is equal to OM plus ON হবনে? OP vector is equal to OM vector plus ON vector হবনে? হব। OP vector মানে কি? R vector। আৰু এই x টোক যেতিয়া মই ভেক্টৰ ফৰ্মত লিখিম, ইয়াৰ লগত ইউনিট ভেক্টৰ এটা মাল্টিপ্লাই কৰি দিম। x ত ইউনিট ভেক্টৰ কি মাল্টিপ্লাই কৰিব লাগে? x এক্সিছত ইউনিট ভেক্টৰ i cap, x i cap। y এক্সিছত কোনটো ইউনিট ভেক্টৰ মাল্টিপ্লাই কৰিব লাগে? j cap, y j cap। ক্লিয়াৰলি মডুলাছ অফ r ভেক্টৰ কি হ'ব? ৰুট অভাৰ OM স্কোৱাৰ প্লাছ ৰুট অভাৰ ON স্কোৱাৰ হ'ব। চ' ৰুট অভাৰ x স্কোৱাৰ প্লাছ y স্কোৱাৰ। If r vector makes angle theta with x axis, যদি r vector ডালে theta angle বনায় x axisৰ লগত, তেতিয়া কি হ'ব? x is equal to r cos theta আৰু y is equal to r sin theta। এইটোৱে। কি মই ফ্ৰিজ হলো? মোক কথাবোৰ চা, মই তোক বস্তু এটা দেখাও। এই মোবাইল দেখিছ? ইয়াত শুন, ইয়াত গুগল মিটটো লাগি আছে। কিবা এটা যদি প্ৰব্লেম হয় ন, মোৰ ফালৰ পৰা চবতকে আগত ময়ে গম পাম। মোৰ কাৰণ একেটা নেটৱৰ্কত গোটেইখিনি বস্তু লাগি আছে। মোৰ যদি নেটৱৰ্ক খেলি মেলি হয়, মোৰ মোবাইলটো ৰখি যাব। হৈ গ'ল এইটো। এইবোৰ নোটটো বনাই ল'বি দেই। আৰু যদি আছে কেছ নাই বাৰু, একেবাৰে বুজি লৈছ না, মই লিংক দি দিম। গ্ৰুপত আছ ন? Explain how a vector can be resolved into rectangular components in 3 dimension। এইটো ভালকে বুজা প্লিজ, কটোৱে কথা চথা নকবি। আৰু তহঁতৰ মোবাইলৰ বেকগ্ৰাউণ্ডত কেবি চলি থাকিব পাৰে, সেইবোৰ বন্ধ কৰি ল, সেইকাৰণে নেটৱৰ্কটো বেয়া। Explain how a rectangular vectors can be resolved into rectangular components in 3 dimension। কেনেকে আমি এটা ভেক্টৰ ৰিজলভ কৰিব পাৰো, ভাগ কৰিব পাৰো rectangular components, মানে perpendicular to each other in 3 dimension। যে 3 dimension কথা আহি গ'ল। Suppose a vector A vector, diagram দেখিছ? A vector কোনডাল? এইডাল। A vector নামি ইয়াতেই নাই, A vectorটোৱে নাই ইয়াত, এইডাল। Represent by OP। তই দেখিছনে OP ডাল? এইটো পইণ্ট O, এইটো পইণ্ট P, OP ডাল এইডাল। এই OP ডাল কি হয়? A vector হয়। A vector কোনে ৰিপ্ৰেজেন্ট কৰিছে? OP, as shown in figure। এই ফিগাৰটোৰ মতে taking O as the origin, construct a rectangular parallelepiped। parallelepiped মানে কি জানো নাই? parallelepiped মানে প্যাৰেলেলোগ্ৰাম কেইটা মানে মিলি এটা যেতিয়া 3D ষ্ট্ৰাকচাৰ ফৰ্ম কৰে, সেইটোকে কয় প্যাৰেলেলোপাইড। এইটো বহুত ইম্পৰ্টেণ্ট হয় হা। এইটো মানে পৰীক্ষাৰ কাৰণে বা শিক্ষাৰ কাৰণে নহয়, যদি ডাইৰেক্ট নিজৰ কাৰণে ইম্পৰ্টেণ্ট হয়। মানে জেডাবল চেডাবল বা চিডাবল চেডাবল যি এক্সামে নিদিয়ক, এই কনচেপ্টখিনি কোনোবা নহয় কোনোবা এটা কুৱেশ্যনত দৰকাৰ হ'ব। Taking O as origin, construct a rectangular parallelepiped with its 3 edges along the 3 rectangular axes। এই তিনটা ৰেক্টেংগুলাৰ এক্সিছত তাৰ তিনটা এডজ আছে, XYZ তাৰ তিনটা এডজ আছে।
that is x, y and z axis. এই rectangular axis কিডাল কি হৈ গ'ল x, y আৰু z axis হৈ গ'ল. Clearly a vector represent the diagonal of the parallelepiped. এই a vector কি বুজাইছে জানানে মানে OP ডালে কি বুজাইছে এই parallelepiped diagonal ডাল বুজাইছে. তহঁতি কথাখিনি ভালকে শুন এবাৰ ৰেকৰ্ডেড ভিডিঅ'টো চাবি আৰু ৰেকৰ্ডেড ভিডিঅ' চাই ডায়াগ্ৰামটো ড্ৰ কৰিবি. এই OP ভেক্টৰ ডালে কি বুজাইছে জানানে এই parallelepiped diagonal বুজাইছে. OP ভেক্টৰটো a ভেক্টৰ হা এডালে a ভেক্টৰ whose intercepts along x, y and z are ax, ay, az respectively. এই ইয়াৰ যোনটো a ভেক্টৰ ডালৰ x, y আৰু z এক্সিছত য'ত ইন্টাৰসেপ্ট হৈছে সেইটো ax, ay আৰু az বুলি লৈছো চা এইটো ax এইটো ay আৰু এইটো az. দুইচলা বাকচটা লৈ লবি ৰেকৰ্ডেড ভিডিঅ'টো চাওঁতে ঘৰত নহলে জ্যামিতি বক্স অলপ বেয়া হ'ব. দুইচলা বাকচটা লবি ম্যাথ বক্স. Thus ax vector, ay vector and az vector are the three rectangular components of a vector. A vector ডালৰ ax vector, ay vector, az vector ডাল তিনটা rectangular components হৈ গ'ল. Intercept কৰিলে গ'ল. Applying triangle law of vector addition, OP vector is equal to OT vector plus TP vector. চাবি দেই এডাল OP vector এডাল resultant vector বুলি কৈছে. OP vector is equal to OT vector এডাল লৈছে আৰু TP vector এডাল লৈ লৈছে. Triangle law of vector addition ইয়াৰ ডাইৰেকশনটো কোনপিনে গৈছে এইপিনে গৈছে ইয়াৰ ডাইৰেকশন কোনপিনে গৈছে এইপিনে গৈছে তাৰ অপোজিট ডাইৰেকশনত যোনডাল থাৰ্ড লাইন ডালে আমাক ট্ৰায়াঙ্গল অফ ভেক্টৰ এডিশন OP ভেক্টৰ হল. OP ভেক্টৰ কথাটো আহি গ'ল. OP ভেক্টৰটো কোনটো ট্ৰায়াঙ্গলৰ পৰা আহিলে ট্ৰায়াঙ্গল OTP পৰা আহিলে. OP ভেক্টৰ মানে এৰো. এপ্লাইং প্যাৰালেলোগ্ৰাম ল অফ ভেক্টৰ এডিশন এটা প্যাৰালেলোগ্ৰাম ল অফ ভেক্টৰ এডিশন এপ্লাই কৰিম. OT vector is equal to OR vector plus OQ vector. OT vector is equal to OR vector plus OQ vector. আমি কোনটোত প্যাৰালেলোগ্ৰাম ললো ORTQ. বুজি পাইছনে এইটো একবাৰ চাবি হা ৰেকৰ্ডেড ভিডিঅ'টো লগত চাবি খালি. আমি এই প্যাৰালেলোগ্ৰামটো ললো এই তলৰ সাৰফেসটো পা OT ভেক্টৰ আৰু ইজ ইকুৱেল টু OR ভেক্টৰ প্লাস OQ ভেক্টৰ ললো. এতিয়া OP ভেক্টৰ ইজ ইকুৱেল টু ইয়াত OT এটা আছিলে সো OP ভেক্টৰ ইজ ইকুৱেল টু OT জেগাত OR প্লাস OQ ভেক্টৰ লগাই দিলো is equal to TP vector plus TP vector OR plus OQ vector plus TP vector মানে এই ইকুৱেশনটোত এই যদি ইকুৱেশন নম্বৰ 1 বুলি কওঁ এটো ইকুৱেশন নম্বৰ 2 বুলি কওঁ putting the value of OT in equation number 1 তেতিয়া আমি এটো ইকুৱেশন নম্বৰ 3 পাই যাম. but TP is equal to OS এই TP হনে এটো এই পাৰ্টটো ইয়াৰ লগত একে সমান. মেজ বক্সটা লৈ লবি তেতিয়া গম পাবি এই পাৰ্টটো ইয়াৰ লগত সমান. TP is equal to OS. hence OP is equal to OR vector plus OQ vector plus OS vector. সেইকাৰণে OP vector কিমান হ'ল OR vector হৈ গ'ল OQ vector হৈ গ'ল আৰু TP জেগাত OS আহি গ'ল. A vector is equal to কি OR vector মানে এটা চা OR vector কোনডাল এডাল OQ vector কোনডাল এডাল AX ডাল OR is equal to AZ OQ is equal to AX আৰু OS আহি গ'ল এডাল OS is equal to AY. so AX vector plus AY vector plus AZ vector হৈ গ'ল. so AX vector to মই AX I cap বুলি লিখিব পাৰো in terms of unit vector. AY vector to AY j cap লিখিব পাৰো
আৰু AZ ভেক্টৰটো AZ কে কেপ বুলি লিখিব পাৰোঁ। এতিয়া আৰু কাহিনী আছে ইয়াৰ। দুবাৰ তিনিবাৰ চাবি হা। যদি আলফা বিটা আৰু গামা এংগলছ বিটুইন এ ভেক্টৰে এক্স এক্সিছৰ লগত আলফা এংগল বনাইছে, এইটো এ ভেক্টৰে ৱাই এক্সিছৰ লগত বিটা এংগল বনাইছে, আৰু এ ভেক্টৰে জেড এক্সিছৰ লগত গামা এংগল বনাইছে। আকৌ ৰিপিট কৰিছো, যদি এ ভেক্টৰে এক্স এক্সিছৰ লগত আলফা এংগল বনাইছে, এ ভেক্টৰে ৱাই এক্সিছৰ লগত বিটা এংগল বনাইছে, আৰু এ ভেক্টৰে জেড এক্সিছৰ লগত যদি গামা এংগল বনাইছে, তেতিয়া আমি এ এক্স ইকুৱেল টু কি লিখিব পাৰিম? এ কছ আলফা, এ ৱাই ইকুৱেল টু এ কছ বিটা, আৰু এ জেড ইকুৱেল টু এ কছ গামা লিখিব পাৰিম। হৈ গ'ল। এতিয়া আমি কি উলিয়াব লাগে? মেগনিটিউড। মেগনিটিউড অফ এ ভেক্টৰ কিমান? উই নোট ডেট OP স্কোয়ার is equal to OT স্কোয়ার plus PT স্কোয়ার। OP স্কোয়ার কোনটা? এডাল। OT কোনডাল? এডাল। প্লাস TP স্কোয়ার। এটা কি হল? OQ স্কোয়ার is equal to পাইছো না? OT স্কোয়ার is equal to OT is equal to OQ স্কোয়ার plus QT স্কোয়ার। পাইছো না? নাই পোৱা? ইয়াত নাই। এই ট্ৰায়াঙ্গলটো ভাল আছে তেতিয়াহ'লে। OQ ক'ত আছে? ইয়াত। এটা নিলিখিলো মই, লিখিব লাগিছিল বাৰু। সেইটো লিখি থবি আগতে। OQ ক'ত আছে? ইয়াত। এডাল। QT কোনডাল? এডাল। আৰু OT কোনডাল? এডাল। এইটো ৰাইট এংগল হৈছে নে? এইটো ৰাইট এংগল হৈছে নে? এইটো যদি ৰাইট এংগল হয়, তেতিয়াহ'লে OT স্কোয়াৰ ইজ ইকুৱেল টু OT স্কোয়াৰ ফ্ৰম, এনেকৈ লিখিব পাৰোঁ, ফ্ৰম ট্ৰাইংগল। গম পাইছো, তহঁতি ফুল কনফিউজ হৈছে ইয়াত ডায়াগ্ৰাম দেখি। এইটো 90 ডিগ্ৰী ফৰ্ম হৈছে ইয়াত। OT স্কোয়াৰ ইজ ইকুৱেল টু OQ স্কোয়াৰ প্লাস QT স্কোয়াৰ। সেইটো তাত ইয়াত বহাইছো, TP স্কোয়াৰ প্লাস TP স্কোয়াৰ। সো OP মানে কি আছিলে? OP মানে কি? A আছিলে, এডাল A। A square is equal to AX square plus AY square plus AZ square. A is equal to root over AX square plus AY square plus AZ square. এডোখৰ বুজি পালি নে তহঁতি? এই ভালকে পাবলৈ হলে ন, ডায়াগ্ৰামটো ভালকে ইমাজিন কৰিবলৈ পাৰিব লাগিব মানে। তই নিজে যদি আঁকিবি ন, তেতিয়া গম পাবি মানে। হা? কি কৈছ? এই চাহ হা, এই ট্ৰাইংগলটো চাবি হা। তোক মই কথা কওঁ, এইখন এখন প্লেন হয়নে? আৰু অলপ আগৰ পৰাই বুজাম বাৰু। এইডোখৰ এখন প্লেন হয়নে? হয়। বক্স এটাৰ এইডোখৰ একেবাৰে কি হয়? যোনৰ তলৰ ফেচখন, বক্স এটাৰ এই ফেচখন একদম তলৰ ফেচ হয় দেই। তাৰ তলৰ ফেচত এডাল ডায়গনেল আছিলে। আচ্ছা, বক্সৰ তলৰ ফেচডাল এখন, তলৰ ফেচৰ এডাল ডায়গনেল। বুজিছিলা বক্সটা?
বা পেঞ্চিল বক্স এটা ওচৰত থকা যিকোনো এটা বক্স এটা লওক, তাৰ তলৰ ফেচখনত ডায়গনেল, তাৰ চাইডত যোনডাল ওপৰলৈ উঠি আহিছে এনেকে, ইয়াত 90 ডিগ্ৰী ফৰ্ম কৰিছেনে? কৰিছে নাই? ওচৰত থকা বক্স এটা লওক, তাৰ কৰ্নাৰ এটাৰ পৰা যদি ষ্ট্ৰেট লাইনডাল ওপৰলৈ টান, এই ষ্ট্ৰেট লাইন আৰু বক্সৰ তলৰ ফেচখনৰ ডায়গনেলৰ মাজত 90 ডিগ্ৰী ফৰ্ম হৈছেনে? হৈছে। চ' এই এংগলটো কি হ'ব তেতিয়াহ'লে? 90 ডিগ্ৰী হ'ব। এই এংগল 90 ডিগ্ৰী হয়। চ' OP স্কোৱাৰ ইজ ইকুৱেল টু OT স্কোৱাৰ প্লাছ TP স্কোৱাৰ নহ'বনে? এই পাৰ্টটো কেইবাবাৰো চাবি, এতিয়া মই যিখিনি কথা ক'লো। ডায়াগ্ৰামটো ভালকে নাচালে ময়ে কনফিউজ হৈ যাম। এদিন মই ধৰক এই বস্তুটো অফলাইনত আঁকি দেখাম। এতিয়া এইটো কুৱেশ্যন কৰিব লাগে, এই আনচাৰটো কৈ দিয়া শেষ। কি কৈছে কুৱেশ্যনটোত? কি কৈছে? কাৰ? A ভেক্টৰ B ভেক্টৰ ৰিজাল্টেণ্ট কেনেকে উলিয়াবি? R ভেক্টৰ ইজ ইকুৱেল টু A ভেক্টৰ প্লাছ B ভেক্টৰ। A ভেক্টৰ কিমান দিয়া আছে? I cap প্লাছ 4j cap minus 2k cap plus 3i cap minus 5j cap plus k cap। এতিয়া কি হ'ব? I cap 1 plus 3i cap, I cap জেগাত কমন লৈছো, plus 4 minus 5j cap plus ক কি বুলি কৈছে? তোৰ কুৱেশ্যনটো কচোন। এই R ভেক্টৰটোৰ পেৰেলেলটো উলিয়াব কৈছে ইউনিট ভেক্টৰটো। মানে R ভেক্টৰটো যেনি আছে তেনিয়ে ইউনিট ভেক্টৰ এটা উলিয়াব কৈছে। A ভেক্টৰ B ভেক্টৰ পেৰেলেল বুলি নাই কোৱা। হয় যদিও নাজানো, কিন্তু কোৱা নাই কুৱেশ্যনটো। চা, কুৱেশ্যন চল্ভ কৰা সেইটোৱে বস্তু, ডাটাখিনি কিমান দিয়া আছে, কিমান ইউটিলাইজ কৰিব লাগে, কেনেকে কৰিব লাগে। ধেৰ ভাবিলে নহ'ব, কম ভাবিলে নহ'ব। কুৱেশ্যনটোত কিমান ভাবিবলৈ দিছে সিমানেই ভাবি তাত যিখিনি ডাটা দিয়া আছে, গিভেন ডাটা, সেইখিনি ইউজ কৰি যি ফৰ্মুলা জানো, যোনটো ফৰ্মুলা ইউজ কৰিলে আনচাৰটো সোনকালে ওলায়, সেই ফৰ্মুলাটো ইউজ কৰি আনচাৰ উলিয়াব লাগিব। 4i cap minus j cap minus k cap হ'বনে? এতিয়া চা, R cap মানে কি? R ৰ ইউনিট ভেক্টৰ এইটোৱে নহয় জানো? এই ইউনিট ভেক্টৰ পেৰেলেল টু ৰিজাল্টেণ্ট মানে ইউনিট ভেক্টৰ অফ দ্য ৰিজাল্টেণ্ট। মডুলাছ অফ R ভেক্টৰ বাই মডুলাছ অফ R ভেক্টৰ হ'বনে? এইটোৱে। এতিয়া মডুলাছ অফ R ভেক্টৰ কিমান? √4 স্কোৱাৰ প্লাছ -1 হোল স্কোৱাৰ প্লাছ -1 হোল স্কোৱাৰ কিমান? 16 প্লাছ 1 প্লাছ 1 √18 মানে 3√2 হ'ব। Therefore R cap is equal to 1/3√2। R ভেক্টৰ কিমান আছিলে? 4i cap minus j cap minus k cap। এইটোৱে। তহঁতি যদি এই কুৱেশ্যনটো কৰিব নাই পৰা, দিগদাৰ আছে তহঁতৰ, বেয়া কথা হৈছে। এইটো বহুত ইজি কুৱেশ্যন আছে, বহুত ইজি। ইয়াত একো ভাবিবলগীয়া নাছিলে। কবি আৰু যদি কেৰিয়াৰ ছেশ্যনে লাগে, ক্লাছ যদি লাগে, অকল নিউমাৰিকেল
তেতিয়া কবি, কাৰণ আমাৰ ওচৰত এক্সাম কেতিয়া হ'ব? ফাইনেল ফেব্ৰুৱাৰীত যদি হয়, ঠিক আছে। আমাৰ ওচৰত জানুৱাৰী মান্থটো আছে, ডিচেম্বৰ মান্থটো আছে, নৱেম্বৰ মান্থটো আছে, অক্টোবৰ মান্থটো আছে, ছেপ্টেম্বৰ মান্থটো আছে। 1 2 3 4 5 months। চ' 5 monthsত আমি যদি সপ্তাহত 3টাকেও ক্লাছ লওঁ, যদি নিউমাৰিকেল, অকল নিউমাৰিকেল, এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ ইয়াতকৈ অলপ ডিফিকাল্ট। দিনে যদি 10টাকে কৰোঁ, কিমান হ'ব? সপ্তাহত 30টা, 3টা ক্লাছ হ'লে। চ' আমি 4টা সপ্তাহত, মাহটোত 120টা, 5 মাহ আছে, মিনিমাম 600টা কুৱেশ্যন আমি ছল্ভ কৰিব পাৰিম। হৈ যাব আৰু আজিলৈ। ৰেকৰ্ডেড ভিডিঅ'কেইটা চাবি।